শিক্ষা সেতু এপ এই শিক্ষাকেতু এপৰ বিসংগতি কেতিয়া শেষ হ'ব বিসংগতি কেতিয়া দূৰ হ'ব ইয়াকে লৈ শিক্ষাগুৰুসকল এতিয়া বিপদত পৰিছে আনঅথৰাইজ এক্সেছ আজিও শিক্ষা সেতু এপত বিভিন্ন প্ৰান্তত বিভিন্ন স্থানত ওলাইছে তেনেকুৱা ধৰণৰ এটা সমস্যা আকৌ আহিলে আৰু শিক্ষা সেতু এপটোৰ এই বিসংগতি দূৰ কৰাৰ ক্ষেত্ৰত শিক্ষাগুৰুসকল যে বৰ্তমান সময়ত বিপদত পৰিছে সেয়া এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে আমি উল্লেখ কৰিবলৈ গৈছোঁ যে শিক্ষাকেতু এপটোৰ বিসংগতিখিনি শিক্ষা বিভাগে অসমৰ শিক্ষা বিভাগে কেতিয়া সম্পূৰ্ণৰূপে দূৰ কৰিবলৈ সক্ষম হ'ব শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু ডাঙৰীয়াই এই ক্ষেত্ৰত কেতিয়া গুৰুত্ব প্ৰদান কৰিব সেই কথাকেইটা অত্যন্ত গুৰুত্বপূৰ্ণ আমি আজি কেনেদৰে ওলাইছে সেয়া আপোনালোকক দেখুৱাব বিচাৰিছোঁ এনেদৰে আজি শিক্ষাকেতু এপটোৰ বিসংগতিখিনি আজি আকৌ ধৰা পৰিছে গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে শিক্ষা সেতু এপটো বিসংগতি দূৰ কৰিবলৈ শিক্ষা বিভাগৰ বৰ্তমান সময়ত প্ৰয়োজন এইবাবেই আছে যে শিক্ষাগুৰুসকলে ছাত্ৰ ছাত্ৰীক পঢ়ুৱাব লাগে কেৱল শিক্ষা সেতু এপটোত এই এনেদৰে এটেণ্ডেঞ্চৰ এইখিনি দি থাকোঁতে এনেকুৱা এটা সময় আহি গৈছে যে বাৰ বাজি যায় কিছুমান প্ৰান্তত কিছুমান বিদ্যালয়ত বাৰটা এটালৈকে এনেদৰে শিক্ষা সেতু এপত এটেণ্ডেঞ্চ দিবলৈ কষ্ট কৰিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হয় বিভিন্ন প্ৰান্তত গতিকে এইখিনি দূৰ কৰাৰ ক্ষেত্ৰত শিক্ষা বিভাগে গুৰুত্ব প্ৰদান কৰিব লাগে এতিয়া বিষয়টো হৈছে যে শিক্ষা বিভাগে শিক্ষাগুৰুসকলৰ বিভিন্ন বিষয়ক লৈ এৰ বিভিন্ন সময়ত তেওঁলোকে শিক্ষামন্ত্ৰীগৰাকীয়ে হওক বা শিক্ষা বিভাগৰ তৰফৰ পৰাই হওক নিৰ্দেশনা দি থাকে কিন্তু এই শিক্ষা ক্ষেত্ৰ এপটোৰ ক্ষেত্ৰত যিখিনি এতিয়ালৈকে কৰিবলগীয়া আছিল সেইখিনি নকৰাৰ বাবে বৰ্তমান সময়ত কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এই পৰিস্থিতি দূৰ কৰিবৰ বাবে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক আমি আহ্বান জনাইছো আৰু এই সমস্যাখিনি দূৰ কৰি শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই শিক্ষাগুৰুসকলক উপকৃত কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে এতিয়া প্ৰসংগটো হৈছে যে শিক্ষা সেতু এপৰ জৰিয়তে বহুখিনি কাম ইতিমধ্যে হৈছে শিক্ষেতু এপৰ জৰিয়তে বহুখিনি কাম চৰকাৰে কৰিবলৈ চেষ্টা কৰিছে শিক্ষাকেতু এপৰ জৰিয়তে এটেণ্ডেঞ্চৰ পৰা আৰম্ভ কৰি প্ৰতিটো ক্ষেত্ৰতে কেনেদৰে ব্যৱহাৰ কৰিছে সেই সকলোখিনি সকলোৱে দেখিছে কিন্তু তাৰপিছতো যদি শিক্ষাকেতু এপটোৰ এই বিসংগতিখিনি প্ৰায়ে আহি থাকে তেতিয়া কি হ'ব গতিকে এই সমস্যাখিনি দূৰী দূৰীকৰণত এটা ব্যৱস্থা গ্ৰহণ কৰক আৰু যিটো ব্যৱস্থা এটা দীৰ্ঘম্যাদী হওক যিটো ব্যৱস্থা খুব ক্ষণস্থায়ী হ'ব নালাগে ক্ষণস্থায়ী ব্যৱস্থা এটা হ'ব নালাগে শিক্ষা বিভাগৰ তৰফৰ পৰা ইতিমধ্যে বহুখিনি বিষয়ত গুৰুত্ব প্ৰদান কৰিছে তেওঁলোকে আৰু সেই বিষয়বোৰত গুৰুত্ব প্ৰদান কৰাৰ সমান্তৰালভাৱে এই শিক্ষাক্ষেত্ৰ এপটোৰ বিষয়তো গুৰুত্ব প্ৰদান কৰক আৰু শিক্ষাগুৰুসকলৰ সমস্যাখিনিৰ কথা শুনিবলৈ চেষ্টা কৰক উল্লেখযোগ্য যে বিভিন্ন সময়ত বদলীকৰণৰ প্ৰসংগ আহি পৰে সেই প্ৰসংগত শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ ফেগু ডাঙৰীয়াৰ যি ভূমিকা সেই ভূমিকাখিনিও শিক্ষাগুৰুসকলে বিভিন্ন সময়ত জানিব পৰা হোৱা জানিব পৰা নাই বুলি বহুতে আমাৰ ভিডিঅ'ৰ জৰিয়তে অৱগত কৰিছে সেইখিনি কথাও শিক্ষা বিভাগৰ তৰফৰ পৰা স্পষ্ট কৰিব লাগে আৰু শিক্ষাকেতু এপটোৰ এই বিসংগতি দূৰীকৰণত শিক্ষাকেতু এপৰ এই এনেকুৱা ধৰণৰ সমস্যাবোৰ যে সদায়ে হৈ থাকে এনেকুৱা ধৰণৰ সমস্যাবোৰ যে প্ৰায়ে আহি থাকে এই সমস্যাবোৰৰ যে বাবে যে কিমান এটা দিগদাৰ হ'ব দিগদাৰ হৈছে কিমান এটা সমস্যাত পৰিছে কিমান এটা ভয়ংকৰ মানে অসুবিধাৰ সন্মুখীন হৈছে সেই কথাটো শিক্ষাগুৰুসকলে উপলব্ধি কৰিছে আৰু অসমৰ বিভিন্ন প্ৰান্তত অসমৰ বিভিন্ন প্ৰান্তত তেনেকুৱা ধৰণৰ শিক্ষাকেতু এপৰ বিসংগতি আমি এই বিগত সময়ছোৱাত দেখিবলৈ পাইছোঁ আৰু আমালৈ বিভিন্নজনে ইতিমধ্যে প্ৰেৰণ কৰিছে আৰু আজিও আমি এই কথাখিনি দেখিবলৈ পালোঁ গতিকে শিক্ষাকেতু এপটোৰ এই বিসংগতিৰ দূৰীকৰণত শিক্ষামন্ত্ৰীগৰাকীয়ে আৰু শিক্ষা বিভাগে এটা ব্যৱস্থা লওক আৰু প্ৰকৃতপক্ষে কথাত নহয় কামত পৰিচয় দিয়ক শিক্ষা বিভাগটোৱে আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ ফেগু ডাঙৰীয়াই শিক্ষা বিভাগৰ এনেকুৱা ধৰণৰ সমস্যাবোৰ এনেকুৱা ধৰণৰ বিসংগতিবোৰ যিবোৰ বিসংগতি নাইকিয়া কৰাটো প্ৰয়োজন কিয়নো আপোনালোকে ভাবিছে যে এনেকুৱা শিক্ষাক্ষেতু এপৰ জৰিয়তে সকলো যিটো সময়ত সম্ভৱ কৰিবলৈ গৈ আছে শিক্ষা বিভাগটো সেই সময়ত এপ এটাৰ যদি এনেকুৱা এটা অৱস্থা হয় তাৰ পাছত শিক্ষাগুৰুসকলে কি আশা কৰিব শিক্ষকসকলে কি ভাবিব গতিকে এই শিক্ষাকেতু এপটোৰ বিসংগতি দূৰ কৰি দূৰ কৰিবৰ বাবে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণজ ফেগু ডাঙৰীয়া আৰু শিক্ষা বিভাগে অতি সোনকালে যাতে গুৰুত্ব প্ৰদান কৰে সেইটো বিচাৰিছে সকলো শিক্ষাগুৰুৱে